এটো এটা মোৰ খুবৰ গীত, এটা অনুভৱৰ গীত। আমাৰ মহামহা মনিষীসকলে অসমৰ সংস্কৃতি বেদীত সংস্কৃতিত ব্ৰিজ সৃষ্টি হৈ গ'ল। কিন্তু আমিবোৰে কেনেধৰণে আঁকোৱালি লৈছোঁ? আমাৰ হৰিনাম বৰগীত, বিহুনাম বনগীত এইবিলাক আমি পাহৰি গৈছোঁ নেকি? ঢোল খোল নেগেৰা টুকাৰী ডতৰা এইবিলাক আমি আওকাণ কৰিছোঁ নেকি? এটা ডাঙৰ প্ৰশ্ন হৈছে। আমি বিভিন্ন জেগাত যেতিয়া গান গাওঁ, মানুহবিলাকে অকণমান বেলেগ বেলেগ ধৰণে চিঞৰে, আমুক গা তামুক গা। গতিকে মই এবাৰ ভাবি ল'লোঁ, ৰাইজ চাৰে গামাৰ পৰা ভাল লয় শিকিলম, বাপেকে অকণমান মই বেলেগ ধৰণৰ গায়ক হৈ যাওঁ, হয়নে? গতিকে সেই গীতটো গাইছোঁ একেলগে।
ধন্যবাদ।